আজি 25 বছৰ সম্পূৰ্ণ হ'ল। ভাৰতবৰ্ষৰ 1962 চনৰ চীনা যুদ্ধৰ পিছত কাৰ্গিল যুদ্ধই আছিল বহিৰাষ্ট্ৰৰ লগত যুদ্ধ, আৰু যিখন যুদ্ধত নেকি ভাৰতীয় সেনাবাহিনীৰ অফুৰন্ত শক্তি আৰু যি বিক্ৰম, সেই বিক্ৰমৰ বলত দেশৰ অখণ্ডতা অটুট থাকিল আৰু দেশৰ গৌৰৱ অটুট থাকিল। নমস্কাৰ, মই সঞ্জীৱ লাহন, নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল পেজলৈ পুনৰ এবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শকসকল, কাৰ্গিল যুদ্ধৰ আজি যিহেতু 25টা বছৰ সম্পূৰ্ণ হৈছে, সফলতাৰ সম্পূৰ্ণ হৈছে 25 বছৰ বুলি ক'ব লাগিব দেশৰ। আৰু সেই সফলতা আহিছিলে কেৱল দেশৰ যিসকল সেনানী আছিলে, যিসকল সেনা আছিলে দেশৰ, সেইসকলৰ কাৰণে। তাৎক্ষণিকভাৱে অহা যুদ্ধই, সেই কাৰ্গিলৰ যুদ্ধখন আছিলে পূৰ্ব পৰিকল্পিত নহয়। পাকিস্তানৰ পৰা তাৎক্ষণিকভাৱে আক্ৰমণ কৰিছিলে আৰু সেই আক্ৰমণৰ বাবে ভাৰতীয় সেনা মুঠেই সাজু নাছিলে। কিন্তু তাৎক্ষণিকভাৱে বীৰত্ব প্ৰদৰ্শন কৰি ভাৰতীয় সেনাই ভাৰতবৰ্ষৰ যি বীৰত্ব, সেয়া বিশ্বত জিলিকাই তুলিলে, ভাৰতবৰ্ষৰ অখণ্ডতা অটুট ৰাখিলে। মোৰ লগত সেই কাৰ্গিল যুদ্ধত সফলতাৰে যোগদান কৰা এজন বীৰ সেনানী বৰ্তমান উপস্থিত আছে, যদিও বা ভাৰতীয় সেনাৰ পৰা ইতিমধ্যে অৱসৰ ল'লে। তেখেত হ'ল প্ৰভাত শইকীয়া। প্ৰভাত শইকীয়া লখিমপুৰ জিলাৰ লালুকত ঘৰ। মই কথা পাতিম প্ৰভাত শইকীয়াৰ সৈতে, আৰু দৰ্শকসকল চাই থাকিব, আঁতৰি নাযাব। কাৰ্গিল যুদ্ধৰ একেবাৰে চাক্ষুষ বিৱৰণ এই সেনাজনৰ পৰা, প্ৰভাত শইকীয়াৰ পৰা আমি আপোনালোকলৈ আগবঢ়াম। আৰু আজিৰ দিনটোত, কাৰ্গিল যুদ্ধ পূৰ্ণ হৈছে যিহেতু, আজিৰ যুদ্ধত এই সেনাজনক এই আদৰণি জনাইছেহি আহি, নিতান্তই ক'ব লাগিব দেশবাসী হিচাপে, দেশৰ নাগৰিক হিচাপে আমাৰ সকলোৰে দায়িত্ব যে এজন বীৰ যোদ্ধাক আদৰণি জনোৱাটো, বীৰ যোদ্ধাক সন্মান জনোৱাটো আমাৰ সকলোৰে দায়িত্ব। যিহেতু য'ত বীৰৰ পূজা কৰা নহয়, তাত বীৰৰ জন্ম নহয়। এয়া হ'ল এজন মহৎ লোকৰ বাণী। আপোনাৰ পৰা কাৰ্গিল যুদ্ধৰ যিহেতু আজি 25টা বছৰ সম্পূৰ্ণ হ'ল, আপোনালোকৰ বীৰত্বৰ কাৰণে দেশৰ অখণ্ডতা, দেশৰ বীৰত্ব আজিও জিলিকি আছে ভাৰতবৰ্ষৰ সেনানী, ভাৰতৰ মান অক্ষুণ্ণ আছে। আপোনাৰ পৰা আমি প্ৰথমেই আপোনাক অভিনন্দন জনাইছোঁ, তাৰপিছতে আপোনাৰ চাক্ষু, মানে সেই দিনটোৰ যুদ্ধ যিদিনাখনি আৰম্ভ হৈছিল কাৰ্গিল যুদ্ধ, তেতিয়াৰ একেবাৰে আপুনি কি অৱস্থাত আছিল, কেনেকৈ আছিল, কেনেকৈ যুদ্ধৰ খবৰটো পাইছিল, সেইখিনি কথা শুনিম। হয়, নমস্কাৰ, মই এতিয়া নায়ক চুবিধাৰ প্ৰভাত শইকীয়া। আপোনাৰ চেনেললৈ মই ধন্যবাদ জনাইছোঁ, যিহেতু আপোনালোকে আহি আজি আমাক গৃহত আহি উপস্থিত হৈছে, বা আপোনালোকে যিদৰে আজি সন্মান এটা দিছে, সঁচাকৈ আজি বহুত আনন্দ হৈছোঁ। সম্পূৰ্ণ দেশবাসীয়ে আজি কাৰ্গিলত যিটো আজি কাৰ্গিল দিৱস বিশেষকৈ পাতিছে, সেইটোক লৈ আমি আজি বহুতেই গৌৰৱান্বিত, বহুত গৌৰৱ কৰিছোঁ। দেখা পাইছোঁ সকলোৱে আজি কাৰ্গিলত বা ঠায়ে ঠায়ে যিটো আজি এই কাৰ্গিল দিৱসটো প্ৰতিষ্ঠা, আমি সেই সময়ত যিসকল সতীৰ্থক হেৰুৱাইছিলোঁ তেখেতসকলৰ মনত পৰে, ঠিক আজি দেশে এৰি দিয়া নাই, সেই আমাৰ সতীৰ্থসকলক যিসকল শ্বহীদ হৈছিলে দেশৰ কাৰণে, আজি দেশে তেওঁলোকক যিটো সন্মান দিছে, লগতে এই সন্মান আমিও বহুত গৌৰৱান্বিত হৈছোঁ। যদিও আমি জীৱিত সদায় আমি ৰাইজৰ যিসকল আজি দেশবাসীয়ে সোঁৱৰিছে, তাৰ কাৰণে বিশেষকৈ মই দেশবাসীৰ ওচৰলৈ প্ৰথমে ধন্যবাদ জনাইছোঁ। অঁ, এতিয়া সেই দিনটো কেনেকুৱা আছিল, যে তাৎক্ষণিকভাৱে আপোনালোকে গম পাইছিলে যে যুদ্ধ হ'ব, পাকিস্তানে আক্ৰমণ কৰিছে ভাৰতবৰ্ষ, আপোনালোক কেনেকৈ আছিলে, কি অৱস্থাত আছিলে, বা যুদ্ধলৈ কেনেকৈ দৌৰিবলগীয়া হৈছিলে? হয়, এইটো সঁচা কথা ক'বলৈ গ'লে সেই সময়ত কোনো প্লান নাছিলে, বা তেনেকুৱা যদি আগতে যিদৰে আমাৰ পাকিস্তান, বা বিশেষকৈ পাকিস্তানৰ কথা কৈছোঁ, আমাৰ মেইন যুদ্ধখন পাকিস্তানৰ লগতে হোৱাৰ সম্ভাৱনা হৈ থাকে, যেনে প্ৰক্সি ৱাৰ চলি থাকে, হ'ব যুদ্ধ এখন হ'ব, তেনেকৈ ধৰণৰ চলি থকা এটা মানে, আৰু এইটো হঠাৎ হোৱা এটা ঘটনা, আমি গমে নাই প্ৰায় 8টা বজাত যে এনেকুৱা এটা ঘটনা হৈ গৈছে, লগে লগে আমি খবৰ পোৱাৰ লগে লগে মাৰ্চ যেতিয়া গৈছে, ইমান সোনকালে মানে এইটো প্ৰায় 8টামান বজাত আমি গম পাইছোঁ, দিনৰ বেলা, তাৰমানে যিটো ৰাতিপুৱা বেলা, বোলে এনেকুৱা এনেকুৱা ঘটনা হৈছে, বিশেষ আমি খবৰ পাইছোঁ এনেকুৱা এনেকুৱা ঘটনা, গতিকে ওলাব লাগে, আৰু আমি সকলোৱে ৰেডি হৈ গৈছিলোঁ। আৰু বিশেষকৈ যিটো ঠাইত হৈছিলে তাত একেবাৰে বৰফৰ জেগা আছিলে, তাত নেকি প্ৰায়ে, আৰু কিছু আমাৰ সুৰক্ষাৰো লীক বুলি ক'ব লাগিব, যিটো নহয় আপোনালোকৰ প্ৰত্যাহ্বান মানে যথেষ্ট আছিলে সেনাবাহিনীৰ, নহয় জানো, যিহেতু আপোনালোকে পুৱা ভাগত 8টা বজাত ওলাই যাবলগীয়া হৈছিলে, যিহেতু সেইটো সময়ত সাধাৰণতে প্ৰাতঃ কৰ্ম যিখিনি কৰে তাতে ব্যস্ত থাকিবলগীয়া হয়, কিমান সময় পাইছিলে যুদ্ধলৈ ওলাবৰ কাৰণে? আমি একদম সময় পোৱা নাই, আৰু আমাক যেতিয়া জনাই দিলে যে ভুঁইচিল মৰাৰ লগে লগেতো কি হৈছে এনেকুৱা, বিশেষকৈ অলপ কথাত গম পোৱাও গৈছে, লগে লগে চব ৰেডি হৈ গাড়ীত মোৰ হ'বলগীয়া হৈছে, আৰু এটা সময় আছে যে ইমান সময়ৰ ভিতৰত মাৰ্চ হ'বই লাগিব, তাৰমানে আৰু আমাৰ মানে কি কৰোঁ কি নকৰোঁ লাগিছে, হঠাৎ এটা খবৰ পোৱা গৈছে, আগৰ পৰা যদি আমি গম পালোঁ ইমান তাৰিখে মোৰ বাছে বা সাজু হৈ থকা এটা লক্ষণ, কিন্তু এইটো এটা সাধাৰণ মানে হঠাৎ হোৱা ঘটনা, যে এনেকুৱা এটা খবৰ আহি গ'ল যে এইটো এনেকুৱা ধৰণৰ হঠাৎ যাব লাগে, আৰু বৰফৰ মাজত বৰফ সম্পূৰ্ণ বৰফ হৈ আছে, আৰু বিশেষকৈ আমি
যেতিয়া তাত গৈ পাইছোঁ আপোনাৰ প্ৰায়খিনি এৰিয়াতে তাৰমানে আমাৰ সেনা মানে সম্পূৰ্ণ নিজৰ নিজৰ কিছুমান দায়িত্ব থাকে, যুদ্ধখন তেনেকৈ নহয়, আচলতে যুদ্ধখন আপোনালোকে সকলোৱে এটা এটা লোকেশ্যন থাকে, ধৰি লওক আমাৰ 3 কিলোমিটাৰ এৰিয়া আছে আৰু অন্য এটা ৰেজিমেণ্টৰ 3 কিলোমিটাৰ এৰিয়া আছে, তেনেকৈ চবতে এৰিয়া ভাগ কৰি লোৱা আগতে ভাগ কৰি থোৱা যায়। ধৰি লওক আপোনাৰ সেনাবাহিনী কোনো ইউনিট এতিয়া আপোনাৰ অসমত আছে, কোনোবা অন্য ষ্টেটত আছে, ঠিক তেওঁলোকে এবাৰ গৈ তাৰ দেখি গৈ এটা অনুশীলন কৰে প্ৰতি বছৰত এবাৰকৈ নিজৰ এৰিয়াটো চাই আহে বিশেষকৈ, আৰু ঠিক তেনেদৰে গৈ চবেই নিজৰ নিজৰ লোকেশ্যনটো তাত বাছি লোৱা যায়। আৰু ঠিক সেইমতে আমাৰ লগত আছিলে আমি 212 ৰকেট ৰেজিমেণ্ট, ৰকেট তেতিয়া আমাৰ এইটো কিউ বেটেৰী এটা বেটেৰী মানে এটা বেটেৰী মানে এটা কোম্পানী বুলি কয় যিটো আৰ্টিত কিউ বেটেৰী বুলি কয়, 3-4 কোম্পানী থাকে, আৰ বেটেৰী, কিউ বেটেৰী, পাপা বেটেৰী এনেধৰণৰ। তাৰপৰা লগে লগে আমি মুভ হৈছোঁ, মুভ হোৱাৰ লগে লগে তাত প্ৰায় গুলীয়া গুলি চলি আছে আৰু শুনিবলৈ পাইছোঁ বিশেষকৈ তেতিয়ালৈ আমি গৈ পোৱা মানে আপোনাৰ মই পাহৰিছোঁ এটা কেপ্টেইন নাচিকতা আছিলে আৰু নামবোৰ এতিয়া মই পাহৰিছোঁ, তেওঁলোকে মানে শ্বহীদ হৈছে আৰু তেওঁলোকক অত্যাচাৰ কৰিছে, তেওঁলোকক ধৰি নি চকু কাণ আৰু গোপ্তা মানে কাটি পেলাই মানে অত্যাচাৰ কৰি মাৰিছে তেওঁলোকক, এইটো এটা খুব দুখৰ গা এতিয়াও জ্বলি যায় আমাৰ। পাকিস্তানে গোপনে আক্ৰমণ কৰিছিলে, পাকিস্তানে গোপনে আক্ৰমণ কৰিছে তাত, যেতিয়া তেওঁলোকে তলৰ পৰাই মানে এইটো আপোনাৰ যা সেইটো এৰিয়ালৈ নেযায় আচলতে, তাৰমানে তাহাঁতিও নাহে, আমি নহয় ঠাণ্ডাত বৰফত তাৰমানে সেইটো ইয়াত তেনেকৈ সমাগম নহয় বা ভয় খোৱা এটা কোনো হেৰি নাছিলে, আৰু এইটো তেওঁলোকে মনে মনে কৰিছে। বিশেষকৈ এইটো আমি সেই সময়ত আপুনি আমি মানে কিছুমান কথা চিন্তা কৰিবলগীয়া হৈছিলে যে এতিয়া ইণ্ডিয়া আৰু পাকিস্তানৰ এটা ভাল বন্ধুত্ব হৈছে, যিহেতু তাৰ পাক মুহূৰ্ততে আপোনাৰ আমাৰ প্ৰাইম মিনিষ্টাৰ অটল বিহাৰী বাজপেয়ী আৰু বাছ যাত্ৰা চলাইছিলে, ঠিক সেইমতে আমি ভাবিছোঁ এতিয়া মানে এটা শত্ৰুতা শেষ হ'ল বুলি ভাবিছিলোঁ। নবাব শরীফ আছিলে তেতিয়া প্ৰাইম মিনিষ্টাৰ আৰু আমাৰ অটল বিহাৰী বাজপেয়ী যেতিয়া বাছ চলাচল কৰিলে তেতিয়া আমি ভাবিছোঁ এতিয়া কিছু সাম কাটিলে আৰু তাৰমানে যিটো আমাৰ শত্ৰুতা ভাৱ আছিলে বোধহয় এইটো তেওঁলোকেও কিছু মানে মিলা মিলিলে গৈছে, কিন্তু তাৰ বিপৰীতে কিছু দিনৰ পিছতে এইটো ঘটনা আক্ৰমণ কৰিলে। আৰু এটা কথা সোধোঁ যে আপুনি আপোনাৰ কোনোবা সতীৰ্থক হেৰুৱাবলগীয়া হ'ল নেকি বা শ্বহীদ হ'ল নেকি? হয় হয় নিশ্চয় তেওঁলোকৰ ফটো চটো আছিলে, মই বিশেষকৈ চাইছিলোঁ ফটোবোৰ নষ্ট হৈছে। লাল সিং বুলি কয় তেওঁ হাৰিনাথ ঘৰ, তেওঁ আমাৰ সতীৰ্থ, তেওঁৰ ইয়াত গোলা লাগিছে, এইটো কৰঙণটো সম্পূৰ্ণ চুই চুই তেওঁ তাতে শ্বহীদ হৈছে আৰু তেওঁ বাগগৃহলৈ পঠিওৱা হৈছে। আৰু এজন পূৰ্ব তামাং বুলি আমাৰ এই ছিকিমৰ আছিলে, ন কালিংপুং তেওঁ গ'লে ছিকিম পায় আৰু কালিংপুঙৰ আছিলে, তেওঁ শ্বহীদ হৈছে। আৰু বিশেষকৈ এইটো এটা অতি দুখৰ কথা, তেওঁ এই নামটো পূৰ্ব তামাং আছিলে, তেওঁ 1.5 বছৰ হৈছিলে বিয়া বাৰু পতা, আৰু বিশেষকৈ এই বডিটো ময়ে আনিছিলোঁ, দেখা গৈছিলে যে তেওঁলোক গোৰ্খা মানুহ নেপালী, তেওঁলোকে বিশেষকৈ বিয়াৰ যিখন গেট বনাইছিলে এখন বাঁহৰে তোৰণ বনাইছিলে, যিহেতু যেনেকৈ আমাৰ আজিকালি প্ৰায় আগতে মানুহৰ ঘৰত দেখা যায় যে ফুল যে ৰুই দিয়ে যে এবিধ কোলা বৰণৰ ফুল এনে লতা যে, ঠিক তেনে আৰু সেইখন গেটতে তেওঁ সমস্যা মানে বিয়া পতাৰ খুব কম দিনৰ ভিতৰতে তেখেত শ্বহীদ হৈছিল, শ্বহীদ হৈছিল। আচলতে আৰু এটা কথা কওঁ যে চাওক যুদ্ধৰ কথাবিলাক পাতিবলৈ সহজ, পাতিবলৈ ভাল, শুনিবলৈও ভাল, কিন্তু যুদ্ধৰ সন্মুখীন যি হয় একেবাৰে নিষ্ঠুৰ, কাৰণ তাত ধেমালি কোনো কাৰণতে নাই, বিপৰীত ফালৰ পৰা অহা এটা বুলেটেই হওক বা এটা গোলাই হওক বা এটা বোমেই হওক নিমিষতে আপোনাৰ জীৱন কাহিনী হ'ব পাৰে, সেই ভয়াৱহতাটো এতিয়াও চাগে আপোনাৰ মনত আছে যুদ্ধৰ? হয় এতিয়া হাঁহিছোঁ, কিন্তু যেনেকৈ দেখা গৈছিলে ইয়াৰ যুদ্ধটো সদায় এটা ভয়ানক, আৰু কিছুমান ক্ষেত্ৰত আমি সাহস কৰি থাকোঁ বা আমি এইটোৰ পৰা ধ্যান আমি মৰিমেই বুলি আমি মাৰিম বুলি চিন্তা কৰোঁ, আমি সদায় মাৰিম বুলি চিন্তা কৰোঁ, শত্ৰুক আমি সহজে সহজ হৈ লোৱা নাযায়, আমি মাৰিম বুলি চিন্তা কৰোঁ, আৰু ইণ্ডিয়ান আমি সদায় এইটোত পিছত নাহে, 3 গুলী মাৰিয়ে আহিব নিতান্ত। এতিয়া ইণ্ডিয়ান আৰ্মি বুলি ক'লে বিশ্বই কঁপি থাকে, বিশ্বত এতিয়া ইণ্ডিয়ান আৰ্মি বা ভাৰতৰ সামৰিক শক্তি বিশ্বৰ ভিতৰত লেখত ল'বলগীয়া প্ৰথম শ্ৰেণীতে আছে, তেতিয়া সিমানটো নাছিল, তথাপিতো কাৰ্গিল জয় কৰিলে।
এতিয়া তেতিয়াৰ ইণ্ডিয়ান আৰ্মীৰ বীৰত্বটো সকলোৱে দেখা পালে এতিয়া হ'লে কি হ'ব? এতিয়া আমি আৰু শক্তিশালী। আৰু বিশেষকৈ আপোনাক মই আৰু এটা কথা ক'ম, কাৰ্গিল যুদ্ধখন আমাৰ এটা ইমান ধুনীয়া যুগ সময় পৰি গ'ল। বিশেষকৈ আপোনালোকে হয়তো দেখা পাইছিলে সেই সময়ত শক্তিমান গাড়ী আছিলে, শক্তিমান বৰ্তমান নাই। তাৰপিছত এই গাড়ীবোৰ আকৌ অতি মানে পুৰণা পাহাৰে চাহাৰে যাবৰ কাৰণে কিছু ভাল গাড়ীয়ে কিছু সময় লাগিছিলে। আৰু ঠিক সেই সময়তে আমাৰ এখন অশোক লেনৰ গাড়ীয়ে ওলালে। আপুনি এতিয়া দেখা পাইছে এতিয়া অশোক লেনৰ গাড়ী, চাৰিচুকীয়া গাড়ীখন যে LS বুলি কয়, সেইখন আহি পালে একদম নতুন। তাৰপিছত আমাৰ লগত দিলে বুফছৰ কাৰণে কিন্তু আমি বহুতখিনি ৰক্ষা পালোঁ। কাৰণ বুফছটো আপোনালোকে জানে এসময়ত বৰ হুলস্থুলীয়া পৰিৱেশ আছিলে, এইটো বফছৰ ৰাজীৱ গান্ধী টাইম, কিন্তু একেবাৰে কামত দিলে বফছে আমাক। বাৰু যাই কি নহওক, আপুনি 25টা বছৰ চাকৰি কৰিলে, চাকৰি বুলি নকওঁ দেশ সেৱা কৰিলে, আপুনি 25টা বছৰ দেশ সেৱা কৰিলে, একেবাৰে এজন ভাৰতীয় সেনাৰ যি চৰম প্ৰাপ্তি সেয়া হ'ল এখন যুদ্ধত দেশৰ কাৰণে হৈ এখন যুদ্ধ কৰা আৰু জয়লাভ কৰা। আপুনি সেই প্ৰাপ্তি আপুনি পালে যেতিয়া একেবাৰে শেষত আপুনি যুদ্ধ চলি থাকোঁতে গম পাইছিলে যে ভাৰতৰ জয় হৈছে, সেই মুহূৰ্তটো কেনেকুৱা লাগিছিল? সেইটো এটা আনন্দ মুহূৰ্ত। আৰু আৰু কথা আছে, যেতিয়া এইখিনি কথা ক'বলৈ যাম আপোনাৰ বহুত কথা ক'বলৈ আছিলে, তেতিয়া সেইটো বাদ দিয়া মই আৰু কৈ যাম, আপোনাৰ কথাখিনি মই উত্তৰ দিম। আজি ক'বলৈ বাধ্য চাধ্য এটা আমাৰ কাৰণে শুভ দিন, আজি দিনটোত নক'লে এইখিনি কথা প্ৰকাশ কৰিব নোৱাৰি। সিহঁতক যেতিয়া আমি মাৰিছোঁ, এটা এটাকৈ আমাৰ সৈন্য যেতিয়া মাৰিছে, বিশেষকৈ তেতিয়া উপবাৰডালে সিহঁতক জীয়াই জীয়াই ধৰিব লাগে। যেতিয়া মানে কণ্ট্ৰলত আহি গ'ল, বিশেষকৈ সিহঁতৰ তেতিয়া NLI সিহঁতৰ যিবিলাক ছলজাৰ বেজ পাকিস্তানৰ, সেইবোৰ পোৱা গৈছে, সিহঁতৰ কাৰ্ড পোৱা গৈছে। তথাপি পাকিস্তানে মনা নাই যে আমাৰ এইখিনি সৈন্য নহয়, এইখিনি মানে অন্য এক্সট্ৰিমিজ হয় বা এনেকুৱা, তেতিয়ালৈকে লোৱা নাই। তাৰপিছত যেতিয়া সিহঁতক ধৰি পেলাই বা যেতিয়া গুলীয়াগুলা মাৰিছে, মৰাৰ পিছত সিহঁতক কৈছে যদি পাকিস্তান তোমালোকৰ ডেড বডি লৈ যোৱা সৈন্যৰ, কিন্তু তেওঁলোকে সৈন্যৰ ডেড বডি লৈ যায়, অতি লজ্জাজনক। যেই নহওক, যিসকল শ্বহীদ হৈছে পাকিস্তান সৈন্যই, তেওঁলোকো এখন দেশৰ কাৰণে আহিছে যেতিয়া পাকিস্তানে পঠাইছে, তেওঁলোকক লৈ যাবলৈ সাহস নহ'ল। আমি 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 যিহেতু সেই কথাখিনি ইতিপূৰ্বে চৰ্চা হৈছে বহু দিনৰ পূৰ্বে, তথাপিতো আপোনাৰ মুখেৰে শুনিলোঁ, আজি এই বিশেষ দিনটো শুনিবই লাগিব। মই পুনৰ আপোনাক সুধিম যে কথাও আমি চমুৱাব লাগিব, যিহেতু যেতিয়া নিশ্চিত হৈছিলে যে কাৰ্গিল যুদ্ধত ভাৰতৰ জয় হৈছে, সেই মুহূৰ্তটো আপোনাৰ মনত পৰেনে? কেনেকুৱা লাগিছিলে, মনটো কেনেকুৱা লাগিছিলে? আপুনি বৰ্তমান ৱৰ্ল্ড কাপখন চাইছিলে ন? এতিয়া যেতিয়া ৱৰ্ল্ড কাপখন জিকি আহিছিলে, তেতিয়া কেনেকুৱা এটা পৰিৱেশ হৈছিলে, ঠিক সেইটো পৰিৱেশেই তাত হৈছিলে। সকলোৱে বন্দুক চন্দুক মানে সেইটো মানে এটা মানে এটা মানে কেনেকুৱা বুজায় আৰু, কেনেকুৱা এটা আনন্দ হৈছে এখন মানে হেৰিয়াত যুদ্ধ জিকি অহা আমাৰ কেনেকুৱা এটা হেৰি হৈছে আৰু, সেইটো আনন্দৰ পৰিৱেশ তাৰমানে ক'ব নোৱাৰে, কোনো বৰ্ণনা কৰি শেষ কৰিব নোৱাৰে। আৰু সেইটো মুহূৰ্ত সঁচাকৈ মনত পৰে। এতিয়া আমাৰ সতীৰ্থসকল প্ৰায়ে ৰিটায়াৰ হৈ গ'ল, আৰু যিসকল স্বৰ্গগামী হ'ল বা শ্বহীদ হ'ল, তেওঁলোকৰ প্ৰতিও আজিৰ দিনটোতে আমি সদায় শ্ৰদ্ধা জনাইছোঁ।